Hello everyone, Nasima blogger. In this video, I will show you how to make By Fales of Bo, a roti has umbilical, he gonna fill a roti bonaisu, a jammy, a soppy, roti, come, he gonna put a pot bonailisu. If a masterpiece, a silly ratio, a kini gram guilalu, a rifle a baleuliasu, pias, catidisu, a logotero didisu, a rifle didisu, masotrogri, a rabe, a kiputaman cotaleti, a humbuligole, higarne, yatidilu, a rifle a bay kayane, a bear's heart to history, Koreasu, teofalemon is abo. A rifle is obsolete, man, the nega, glapful kini foliase. আৰু এফালে এখিনিও ফুলি আছে ফুলবোৰ এনে ধৰণে ফুলি থাকিলে মনটো ভাল লাগে মানে চাই বহুত ভাল লাগে আৰু এখিনিখিনি ইয়াৰ কালৰ আৰু আছে ফুলখিনি আমাৰ ঘৰত লগোৱা আৰু আছে গ্ৰিল দি দিছোঁ আৰু গ্ৰিলখনতে লগাই দিছোঁ এখিনি ফুলৰ টাববো ওলমাই দিছোঁ এখিনি আছে Hello everyone, I am very happy to be here. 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 I am very happy to be লগতে এফালে কাটি থৈছো পিয়াজ আৰু বিজলুকি এফালে নহৰু আৰু এফালে আদা খুন্দি থৈছো আৰু এফালে পাঁচফোৰণ লৈ লৈছো এতিয়া তেলখিনি গৰম হওঁতে দি দিলোঁ পাঁচফোৰণখিনি আৰু এতিয়া দি দিম পিয়াজ আৰু এখিনি ভাজি লম আৰু এতিয়া দি দিছো আদা নহৰু পেষ্ট Two minute mane ekhini bhaji lalu aru edia di disu haladi guri dhaniya guri jira guri aru nimokh jolgiya guri nidu karon bijolgiya di disu je he karone diane aru koman pani di disu aru etia di disu sole masala ma mane sole masala tu diu bhut ba ghuni taneka banale ta di du khai bhal lage aru gondho tu dhuniya he aru etia bhut khini olop samoy bhaji lalu aru etia ia di disu pani আৰু এতিয়া তিনটা চিটি মৰাই লম আৰু এয়া বুটখিনি ৰেডি হৈ গ'ল এতিয়া বুট লৈ লৈছো ৰঙাচা আৰু এফালে নিমু আৰু পিয়াজ কাটি লৈছো আৰু এয়া আমি সবে জুতি লৈ আছো বুটৰ চাহৰ আৰু চাহ খোৱা হৈ গ'ল আৰু এতিয়া এফালে দৈ দেখিলে এটা আছিলে আৰু হেতু সাফা কৰি ললো আৰু এতিয়া কালাৰ কৰি দিছো এটো বিউটি ব্লেন্ডাৰটো আছিলে বেয়া আছিলে হেতু দিয়ে কৰি দিছো আৰু আৰু এফালে ললেছো এমছিল আৰু এদুটা এটা মিক্স আৰু দুটা মিক্স কৰি লম এটা পাউডাৰ কোন ললেছো আৰু এটো ৰছি ডালৰ নিচিনাকে বনাই লম আৰু চাৰিওফালে লগাই দিম মানে এখন আজি ভিডিঅ' কৰি আছো আৰু এখন আজি লগাই আছো দোকানত অকণমান দিগদাৰ হৈছে আৰু এনে ধৰণে আঙুলি দি To buy this, so the theater design her goes there. A rifle full of carne, Lulusu Bulgaro, and a turner say Bonaliso. A regani Athadi Logailu. At our video to Asila, the little girls are no Puane. আৰু সেইকাৰণে
এইখিনি দেখাব নহ'ল। আৰু এইফালে পাথৰ লৈ লৈছোঁ আৰু আঠা দি ছাইডত লগাই দিছোঁ আৰু এইফালে এইটো ৰেডি হৈ গ'ল। আৰু এয়া এইফালে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, লগতে লাইকো কৰি দিব। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়ালৈ বাই।